আহিবলে এটা নতুন ব্লগ লৈ আপোনালোকৰ মাজত আজি ৰাতিপুৱাই ড্ৰেছটো চাওক এবাৰ আৰু কাৰণ আজি শিৱৰাত্ৰি হয় তো সেইবাবে গৈ আছোঁ শিৱ মন্দিৰ আমাৰ নাওবৈচা শিৱ মন্দিৰ বহুত ধুনীয়াদৰে সজাইছে ৰাতি হয়তো বেছি ভাল লাগিব কিন্তু ৰাতি দেখুৱাম যদিও ৰাতি ভাওনা আছে আৰু সেইকাৰণে ৰাতিপুৱা ওলাইছোঁ কেমেৰা চেমেৰা লৈ আহিছোঁ ফটো মাৰিব লাগিব তো চাই থাকক এতিয়াৰ পৰা ব্লগটো আৰম্ভ কৰিছোঁ মন্দিৰত পাই মন্দিৰৰ পৰিৱেশ আপোনালোকক দেখুৱাই আছোঁ আৰু এতিয়াও যদি মোৰ ভাওনা সংস্কৃতি চেনেলটো নাই চোৱা তেতিয়াহ'লে ভাওনা সংস্কৃতি চেনেলত গৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব নতুন নতুন ভাওনা ভিডিঅ' আহিব আৰু যোৰহাটবাসীৰ বাবে আকৌ এবাৰ কৈ দিছোঁ এইটো চেনেলত এটা ছাৰপ্ৰাইজ আহি আছে ছাৰপ্ৰাইজটো আৰু এমাহৰ পিছত জনাই আছোঁ আপোনালোকক চাই থাকিব এতিয়া আমি আহি আছোঁ মানে আপোনাৰ আমাৰ গাঁৱৰ যিটো মানে মন্দিৰ নাওবৈচা শিৱ মন্দিৰ আপোনালোকে দেখিলে এতিয়া গৈ আছোঁ গছপুৰীয়া গাঁও আৰু গছপুৰীয়া গাঁৱতো নিমন্ত্ৰণ জনাইছে এবাৰ বিশেষ এটা কামৰ কাৰণে মানে কি তাতো ব্লগ বনাবই লাগিব যিহেতু মানে এখন কৈলাশ বনাইছে এজন ব্যক্তিয়ে আৰু কোনে বনাইছে সেয়া মই গৈ দেখুৱাই আছোঁ তাৰ কাৰণে আহি আছোঁ আৰু টিবা চিছাৰো মই এই পাই গ'লোঁ আমি গছপুৰীয়া গাঁও আৰু সেই বিশেষ ব্যক্তিজনৰ ঘৰ আৰু কি কাৰণে বিশেষ আপোনালোকক দেখুৱাই আছোঁ তেখেতে নিজে নিজৰ ঘৰত এভাগ সৰু মন্দিৰ আছে আৰু সেই মন্দিৰভাগৰ লগত এখন কৈলাশ বনাইছে আৰু কৈলাশখনৰ ফটো ভিডিঅ' হৈছে এইটো এভাগ বনাই থৈছে দিনত ইমান এটা এতিয়া ফুটি উঠা নাই কিন্তু ৰাতি হ'লে বেছি ভাল লাগিব এভাগ মন্দিৰ আৰু এভাগ কৈলাশ তেখেতে নিজৰ হাতেৰে বনাইছে যিহেতু আৰু মোক ৰাতি মাতিছিলে কিন্তু ৰাতি অলপ প্ৰব্লেম হৈ যোৱাৰ বাবে দিনতে আহিলোঁ চাওক আপোনালোকৰ মাজত শচীন ত্ৰিবাচিছ ইউটিউব চেনেল আপোনালোকে আশা কৰিছোঁ সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কেতিয়া এইটো কেতিয়া আহিম কেতিয়াবা দিম আমি কেতিয়াবা দিম চাই লওঁ আমি ক'ম আপোনালোকক হয়তো এতিয়া নেক্সট কিম আহি আছে মাৰ্চ আহি আছে মাৰ্চৰ 1 তাৰিখৰ পৰা আমাৰ নতুন চেনেলটো আহি যাবও পাৰে বা তাৰ আগতো আহিব পাৰে আহিলে মই ইয়াৰ লিংকটো দি দিম আপোনালোকে মোৰ পৰীক্ষা আহি আছে তাৰ আগত ইয়াৰ পৰীক্ষা আহি আছে ইয়াৰ পৰীক্ষাটো গৈ লওক ইয়াৰ পৰীক্ষা এটা হ'ব মাৰ্চৰ 19 তাৰিখে নে 18 তাৰিখে এতিয়া মাছৰ 18 তাৰিখে পৰীক্ষা এটা হ'ব 19 তাৰিখৰ পৰা আমাৰ নতুন চেনেল আহি যাব দুইটা যাম বিহু চিহু পৰা আদি কৰি যিমান যি আছে সকলোখিনি দেখুৱাম আপোনালোকে চাব আৰু ছাবস্ক্ৰাইব কৰি দিব দেই চেনেলটো এইভাগ মন্দিৰে বনাই আছে যিটোৰে খালি অলপ টাইম লাগিছে লাহে লাহে কাম কৰি আছে ইয়াৰ বিশেষত্বটো কি আছিলে আপুনি কৈ দিছিলে মোক এবাৰ কৈ দিয়ক ইয়াৰ মন্দিৰভাগত মানে আপুনি কেনেধৰণে বনাব বিচাৰে পিতৃমাতৃ নামৰ মন্দিৰ মানে সকলো মাক দেউতাকসকলক লৈ পেলাই এইভাগ মন্দিৰ মানে মই বনাবলৈ চেষ্টা কৰি আছোঁ মানে সকলোৱে যাতে ল'ৰা ছোৱালী উঠি অহা ল'ৰা ছোৱালীবিলাকে সকলোৱে গম পায় যে মাক দেউতাকেই আচল ভগৱান সেই উদ্দেশ্য কৰি মানে এই কীৰ্তিভাগ মই যাতে ৰাখি থৈ যাব পাৰোঁ এইভাগ বনাই আছে তেখেতে নিজে কিমান দিন লাগিলে এইভাগ বনাওঁতে এইভাগ মোৰ বনাওঁতে সম্পূৰ্ণ 4 দিন লাগিছে 4 দিন লাগিছে ৰাতি চিনেৰীটো দেখুৱাবলৈ চেষ্টা কৰিম ৰাতি দেখুৱাবলৈ চেষ্টা কৰিম ৰাতি যদি পাৰোঁ কাৰণ ৰাতিলৈ ভাওনা আছে যিহেতু সেইকাৰণে সময় নহ'ব বুলি মই ৰাতিপুৱা আহিছিলোঁ কিন্তু ৰাতি যিটো ভাল লাগিব থাকে এতিয়া দিনত সিমান ভাল লগা নাই কাৰণ লাইটিং আছে ওপৰত দেখি আছে আপোনালোকে লাইটিং লগাই আৰু কেইদিন থাকিব আপোনাৰ মানে কেইদিন ৰাখিব ইয়াত থাকিব ন আচলতে শিৱৰাত্ৰিটো লাগিছে আজি সন্ধিয়াৰ পৰা আজি আৰু কাইলৈ 2টা দিন পৰিছে